বাংলাদেশৰ বন বছৰত ভয়ংকৰ অগ্নিকাণ্ড। এখন দোকানৰ পৰা আন এখন দোকানলৈ দ্ৰুত গতিত বিয়পি পৰে জুই। বংবজাৰ থাকাৰ অন্যতম বৃহৎ বজাৰ। এই বজাৰৰ পৰা সমগ্ৰ বিশ্বতে জিন্ছ ৰপ্তানি হয়। অগ্নিকাণ্ডৰ ফলত বিপুল ক্ষতি হৈছে দোকানী। জুই নিয়ন্ত্ৰণত নামিছে 50খন অগ্নি নিৰ্বাপক গাড়ী। মঙ্গলবাৰে পুৱতি নিশা বাংলাদেশৰ ৰাজধানী ঢাকাৰ বংবজাৰত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। বংবজাৰ ঢাকাৰ অন্যতম বৃহৎ বজাৰ। এই বজাৰৰ পৰা সমগ্ৰ বিশ্বতে জিন্ছ ৰপ্তানি কৰা হয়। অগ্নিকাণ্ডৰ ফলত বিপুল ক্ষতি হৈছে দোকানী। জানিব পৰা অনুসৰি মঙ্গলবাৰে পুৱা অৰ্থাৎ আজি পুৱা 6 বজাত বজাৰখনত অগ্নিকাণ্ড সংঘটিত হয়। লগে লগে এখন দোকানৰ পৰা আন এখন দোকানলৈ দ্ৰুত গতিত জুই বিয়পি পৰে। স্থানীয় সূত্ৰৰ তথ্য লাভ কৰি ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী। আৰু সেই স্থানত 50খন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হয়। অগ্নি নিৰ্বাপক বাহিনীৰ তথ্য অনুসৰি বংবজাৰৰ একাধিক দোকান জ্বলি ছাই হৈ যায়। ঈদৰ আগমুহূৰ্তত ব্যৱসায়ীসকল যথেষ্ট ক্ষতিৰ সন্মুখীন হৈছে। বহু ব্যৱসায় কান্দোনত ভাঙি পৰিছে। ৰাজধানীৰ বংবজাৰত সংঘটিত হোৱা এই অগ্নিকাণ্ডৰ ফলত নিকটৱৰ্তী আন 4খন বজাৰলৈ বিয়পি পৰে জুই, যাৰ ফলত অগ্নি নিৰ্বাপক বাহিনীৰ 50টা ইউনিটে এই ভয়ংকৰ জুই নিয়ন্ত্ৰণৰ বাবে কাম কৰে। নিউজ ডেস্ক, ৰিপৰ্টাৰ ৰেগনেট নিউজ।